স্বাগতম জানাইছো বন্ধু বান্ধৱী সকলক মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু সকলোৱে গমেই পাইছে মই ক'ত গৈ আছো। টাইটেল আৰু থাম্বনেইল চাই ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। জুবিন গাৰ্গ মটৰ গেৰেজ আৰু আছানুৰ বাবক চেনেলৰ ফেমিলিক মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ নতুন বছৰৰ। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব, ভাল লাগিলে শ্বেয়াৰ কৰি দিব। माया 43 किलोमीटर गौरीपुर 65 बक्सीघाट 109 किलोमीटर। যাই পামেই আৰু বেছি দূৰ নাই, অলপ আগত। মানে মই চাপৰৰ পৰা পশ্চিম ফালে সোমাই আহিব লাগে, ৰাইট ছাইড আহিব লাগে। যদি আপোনালোকে আহে বঙাইগাঁও এইফালৰ পৰা আহে তেনেহ'লে ৰাইট ফালে ৰাইট ছাইড ল'ব লাগিব। মানে ৰাইট ছাইড এটা ৰাস্তা সোমাই আহি আহিব লাগিব। আৰু যদি ধুবুৰী ফালে আহে বাওঁফালে এটা সোমাই আহিছে, লেফ্ট ফালে লেফ্ট ছাইডফালে সোমাই আহিব। এটা মন্দিৰ আছে আপোনালোকে। পালো মই ৰেলৱে ষ্টেচন চাপৰ চাম। চাপৰ ৰেলৱে ষ্টেচন এটা আছে, ভিতৰত প্ৰৱেশ কৰি মই আপোনালোকক দেখুৱাম। ভিডিঅ'টো ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। এইখনে হ'ল চাপৰ ৰেলৱে ষ্টেচন, মই আপোনালোকক দেখুৱাম। এইখনে হ'ল চাম মজা, এতিয়া ভিতৰতে সোমাই যাম, মই দেখুৱাম। হেল্ল' চাপৰ ৰেলৱে ষ্টেচন চাওক। মই ৰেলৱে ষ্টেচনৰ আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে টাইম হৈ লগোৱা থাকিব। এনেকুৱা দৃশ্য সোমাই আহিছে, আপোনালোকক দেখুৱাম। আৰু কিছুমান মনোমোহা দৃশ্য চাবলৈ দেখিবলৈ পাব। চাপৰ ৰেলৱে ষ্টেচন মই আপোনালোকক দেখুৱালোঁ, দেখুৱাম। এতিয়ালৈকে ভালকৈ দেখুৱা নাই। আৰু ইফালৰ পৰা আহে ৰেল, পুখুৰীৰ ফালৰ পৰা আহিব। এই অলপতে আহিছিল পুখুৰীৰ ফালৰ পৰা। মই যিখিনি ভিডিঅ' দেখুৱাইছোঁ আপোনালোকক প্ৰথমতে, আৰু পুখুৰীৰ ফালৰ পৰা কাম কমপ্লিট হৈ গ'ল। কাম কমপ্লিট হ'লেই আৰু বেছি নাই। আৰু এতিয়া আছে ক'বলৈ এইফালে বঙাইগাঁৱৰ ফালে এতিয়ালৈকে হোৱা নাই কমপ্লিট। হ'ব চাওক চাপৰ, মই চাপৰ ৰেলৱে ষ্টেচনত এতিয়া আছোঁ। আৰু চাপৰ ৰেলৱে ষ্টেচনৰ মোৰ এইটোৱে প্ৰথম ভিডিঅ' হ'ব চাগে। কোনেও মানে এৰা নাই ইউটিউবত। সকলোৱে পাৰিলে শ্বেয়াৰ কৰিব ভিডিঅ'টো, ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰা। দেখিলোঁ কাম আহি চলো। আৰু হিন্দী চামিল মিক্স কৰি মেৰা ভিডিঅ' বনা ৰাও। আৰু মুঝে ছাপোৰ্ট কৰোঁতে ৰাখি ভিডিঅ' বনা।
ভিডিও টো চাই থাকক ভাল লাগিলে লাইক কমেন্ট শেয়ার চ্যানেল সাবস্ক্রাইব কৰি না পাহৰিব ভিডিও টো শেয়ার কৰি দিব ভাল লাগিব সকে এতিয়া মই আপোনালোকক দেখুৱাম ওপৰৰ পৰা কিছুমান দৃশ্য মই বিল্ডিং ৰ ওপৰ চলিম মানে সাদৰ ওপৰ চলিম এতিয়া মই সাদৰ ওপৰৰ পৰা দেখুৱাম মই এতিয়া ওপৰত যাম ওপৰৰ পৰা দেখুৱাম চাই থাকিব ভিডিও টো লাষ্ট লাগে ভাল লাগিলে লাইক কমেন্ট শেয়ার চ্যানেল সাবস্ক্রাইব কৰি না পাহৰিব আৰু এই সিঁড়িৰে ওপৰ চলিব লাগিব মই এতিয়া ওপৰত লৈ যাই আছো আপোনালোকে চাই থাকক ভিডিওটো লাষ্ট লৈকে এতিয়া মই গৈ আছো ওপৰত আপোনালোকক দেখুৱাম ওপৰত কিছুমান দৃশ্য ওপৰত কেনেকুৱা লাগে মই আপোনাক ওপৰৰ লক্ষ্য ওপৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম আৰু ওপৰৰ পৰা মোৰ কেঁচা ফিলিংছে আপোনালোকক দেখা নেওলাম দেখিলো নাজাৰা কেঁচা নাজাৰা হে ভাই মজা লাগিছে মজা মজা মই ৰেল ওপৰত আছো এইটো বিল্ডিঙৰ ওপৰত আছো মই এতিয়া আপোনালোকক দেখুৱাম চাপৰ ৰেল ষ্টেচন জয় হওক আৰু মেৰা ছেকেণ্ড ফাৰ্ষ্ট চেনেল কো এসে ছাপৰ্ট কৰনা ছেকেণ্ড চেনেল কো ভি এসে ছাপৰ্ট কৰতে ৰহনা মই আপ লোগো কো আচ্ছা আচ্ছা ভিডিঅ' দেখাতে রাখে বৈতামারি বঙাইগাঁও মোরু মজা আপনার বহুত বহুত ধন্যবাদ মোর ফার্স্ট চ্যানেল জুবিন গার্গ মোটর গ্যারেজ যেটা চ্যানেল হয় সেটা ফার্স্ট চ্যানেল হয় তাত মই গাড়ির কামৰ ভিডিও আপলোড করো আর এই চ্যানেলটো মোর 10,000 সাবস্ক্রাইবার কমপ্লিট হয়ে গেল মানে আপনার মই বহুত বহুত ধন্যবাদ করছো সকলকে যে মোক সাপোর্ট করেছে যেতেপর সাবস্ক্রাইব নাছিল এটা সাবস্ক্রাইব নাছিল মোর বন্ধু বান্ধবী সকল বহুত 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 ধন্যবাদ জানাইছো কারণ সেইটো চ্যানেলত যেতিয়া মই খুলিছিলো তেতিয়া মোৰ সাবস্ক্রাইবই নাছিল জিরোর পর 1,000 পৰা 10,000 হৈ গল কালি 10,000 হৈ গল বৃহস্পতিবারে বহুত ভাল লাগিল আৰু এনেকৈ মোৰ এইটো চ্যানেলক সাপোর্ট কৰি যাওক ভাল লাগিব আৰু আগুৱাই যাবলৈ আগুৱাই যাবলৈ দিয়ক আকৌ আপোনালোকক ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু গাড়ীৰ কামৰ ভিডিঅ' কেনেকৈ আৰু নিদিওঁ মইতো নাজানো আপোনালোকে চাই ভাল ৰুম গোটাই ৰুম টিকট মেচিন টিকট কটা হ'ব বহুত বস্তু কিনে ৰুম হৈছিলে ইয়াত আপোনালোকে আহিলে কমে হ'ব ৰুমেই ৰুম ৰুমেই ৰুম মজা লাগিছে রেলওয়ে স্টেশন মই আপোনালোকক দেখুৱালো রেলওয়ে স্টেশন চাপৰৰ রেলওয়ে স্টেশন মজা লাগিছে এতিয়া দেখা হব বহুত ভাল লাগিব এইখিনিয়ে ইমান ভাল লগা নাই আৰু কাম কমপ্লিট হৈ যাব ইফালে ৱালবিলাক কমপ্লিট হৈ যাব তেতিয়া মজা লাগিব যেনেকে কাম কমপ্লিট হোৱা নাই চাওক বহুত মজা লাগিছে আহি আৰু কাম এতিয়াও কমপ্লিট হোৱা নাই কাম চলি আছে যেতিয়া হ'ব তেতিয়া বৈতামাৰীত গাড়ীত চৰি মাহিম চাপৰত চাপৰৰ পৰা বিলাসপুৰা বিলাসপুৰৰ পৰা চুবুৰী যাম আপোনালোকক দেখুৱাম সেই ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক এইটো প্ৰয়োজন মাষ্ট বি ছাবস্ক্ৰাইব আৰু ন'টিফিকেশ্যন বেল আইকন দুয়োটা দবাই দিয়ক I'm
আপোনালোকক দেখুৱালোঁ চাপৰৰ ৰেলৱে ষ্টেচনৰ দৃশ্য। আপোনালোকে চালে কেনেকুৱা ভাল লাগে কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু আজিলৈ এইখিনি, টিল দেন টাটা বাই বাই। নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম। সকলোৱে ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু হেপী নিউ ইয়াৰ, নতুন বছৰৰ শুভেচ্ছা।